नमस्कार मैं दीपशिखा और आपनलके साबले आरम्भ करिसे आमार एक अनन्य अनुष्ठान ब्यतिक्रम विशेष और ब्यतिक्रम विशेष आज अनुष्ठान मैं एक नतुन विषय बस्तु लै आहिछो और हे विषय बस्तु तो हैछे जोग और जोगनो कि और जोग केनेके करा हय आज आमार लगत उपस्थित आछे एगराकी राज्यिक पर्याय खेलुवै और आंतरराष्ट्रीय पर्याय खेलुवै प्रणय रय आहक तेखेतर लगत सिनाकि हो और तेखेत हैछे उदीयमान और एजन प्रतिभावान खेलुवै गतिके तेखेतर लगत सिनाकि हो आज आमार जे विषय बस्तु सेइ विषय बस्तुर ऊपर आपनालोकर ओसर अकमान आलोचना आगबढ़ाबले चेष्टा करू पुन प्रथमते प्रणय तोमाक आज एइ अनुष्ठानलै मैं स्वागतम जानाइछो हय प्रथमते मैं तोमार पर जानिब बिचारिम तुमि एजन राज्यिक पर्यायर खेलुवै और तुमि राष्ट्रीय पर्यायत तुमि खेलिछा आंतरराष्ट्रीय पर्यायत तुमि प्रथमते एइ जुग एक्चुअली मैं रातिपुवा जेतिया उठिसिलो तेतिया मैं भाबिसिलो जे मैं कि करिब लागिब किन्तु मैं भाबा नासिलो जे कि करिम बोली तो मोर पापाय मैं जेतिया खोरु आसिलो 5 इयर्स आसिल तेतिया अलप टाना हेसरा करिसिल करि किने तार पिसत लेग स्ट्रेचिंग एब्ला कराइसिल तो माझत मैं आको गैप दि दिलु तो दियार पिसत तार पिसत मोर एरी गुसि गल तार पिसत सडनली मोर माजत स्कूलत एटा कम्पिटिशन होल तो तारे मैं एटा पार्टिसिपेट करूँ ताते कम्पिटिशनत किन्तु मैं ताते एकु पोजिशन नापालू तो तारे पोरा मोर एनोका योगार प्रति एटा इंटरेस्ट भारी गोल हेतुते मैं भारी भारी किने एनोका प्रति भारी गोल तार पिछत मैं एटा इंस्टिट्यूटत गई किने जॉइन करिलो तारे पोरा मैं योगा हिकी किने आजि मैं स्टेट लेवल नेशनल ऑल ऑफ असम नेशनल ऑल ऑफ इंडिया मैं गोल्ड मेडल सिल्वर मेडल ब्रोंज मेडल पाबले सक्षम হৈছো হয় তুমি কিমান বছৰ বয়সৰ পৰা আৰম্ভ কৰিছিলা মই বয়স মোৰ তেতিয়া 7-8 ইয়ার্স হ'ব তেতিয়াৰ পৰা মই আৰম্ভ কৰিছো এতিয়া মই কৰি আছো এতিয়া বৰ্তমান মই বিকম ফার্স্ট সেমত আছো তথাপিও মই একটু এৰা নাই মই কৰি গৈ আছো মোৰ এটো এটা প্যাশন হিচাপে মই লৈ লৈছো হয় তুমি যোৱা 7 নৱেম্বৰ তাৰিখে যেটো অনুষ্ঠিত হৈছিল তাত তুমি গোল্ড মেডেল পাইছা নহয় হয় হয় সেই বিষয়ে অকমান তোমাৰ অভিজ্ঞতা কোৱাচোন যেতিয়া তুমি ৰাজ্যিক পৰ্যায়ত খেলিছা বা ৰাষ্ট্ৰীয় পৰ্যায়ত তুমি খেলিব গৈছা তোমাৰ সেই অকমান অভিজ্ঞতাৰ বিষয়ে কোৱাচোন কেনেকুৱা অভিজ্ঞতা হৈছিল অভিজ্ঞতা মানে ফার্স্ট টাইম মই যেতিয়া অসমৰ হৈ কিনে খেলিব গৈছিলোঁ তেতিয়া মই এটা নার্ভাস আছিল যে মই জিকিব পাৰিম কি নাই হয় কিন্তু তাৰ পিছত মই যেনেকে ষ্টেটত খেলি কিনে মই যেনেকে কনফিডেন্স লেভেলটো পাই গ'ল মই ফাৰ্ষ্টত ষ্টেটত গোল্ড মেডেল পালোঁ অনলাইনতো খেলিছোঁ কোভিড-19ৰ আহি গ'ল পিৰিয়ডছটো আহি গ'ল তো সেইকাৰণে মই অনলাইন খেলি কিনেও মই বহুতবাৰ ফাৰ্ষ্ট হৈছোঁ বৰ্তমান ৰংগিয়াত গুৱাহাটীত মই বহুতবাৰ মেডেল পাই গৈছোঁ তো তাৰে পৰা মোৰ কনফিডেন্স লেভেলটো ইমানে আগবাঢ়ি গ'ল তাৰে পৰা মই এতিয়া যেতিয়া নেশ্যনেল গ'লোঁ তাতে মোৰ কনফিডেন্স লেভেলটো ব্ৰেকডাউন হোৱা নাই আৰু মই ভালকৈ তাতে পাৰফৰ্ম কৰি কিনে গোল্ড মেডেলটো লোৱাৰ কাৰণে সক্ষম হৈছোঁ হয় তোমাৰ যদি মই তোমাক সুধো তুমি এজন যুগৰ মই তোমাক খেলুৱৈ বুলিয়ে কৈছোঁ তুমি যুগ বুলি ক'লে তোমাৰ ভাষাত তুমি কি বুজাবা যোগ মানে মানে এইটোৱেই নহয় যে খালি মেণ্টেলি বা ফিজিকেলি ফিট থকা আজিকালি লাইফত মানুহে বহুত ভেজালীয়া বস্তু খাই আছে আমি জানো যে ভেজিটেবল ফ্ৰুটছত বহুত কিবাকিবি কেমিকেল মিক্স থাকে তো সেইটোৰ পৰা আমি ইমান প্ৰটিন নাপাওঁ ইমান নিউট্ৰিশ্যন নাপাওঁ কিন্তু যোনটো আমাৰ শৰীৰৰ কাৰণে লাগে সেইটো আমি যোগ কৰি কিনে পাব পাৰোঁ আমি তাতে মেডিটেশ্যন কৰিব পাৰোঁ এক্সাৰচাইজ কৰিব পাৰোঁ আসনাস কৰিব পাৰোঁ কৰি কিনে আমি মেণ্টেলি ফিট থাকিব পাৰোঁ আজিকালি লাইফত বহুত মানুহে ৱৰ্কিং অৰ্গেনাইজেশ্যনত বহুত মানুহে ষ্ট্ৰেছ লৈ থাকে বহুত মানুহে কি কয় ছেডত থাকে তো সেইটোৰ পৰা ফিট থাকিবৰ কাৰণে আমাৰ মেডিটেশ্যন কৰিব লাগে যোগাটো কৰিব লাগে তাৰে পৰা আমি ওলাই আহিবৰ কাৰণে চেষ্টা কৰিব লাগে আমি যোগা দি এইটো কৰিব পাৰোঁ হয় তুমি কাৰোবাক ফলো কৰিছা নেকি আমাৰতো বহুত যোগবিদ আছে বৰ্তমান সময়ত গোটেই আজিকালি চাৰিওফালে দেখিবলৈ পোৱা যায় নহয় জানো যোগৰ আচলতে তোমাৰ শিক্ষাও কলেজ বা বিশ্ববিদ্যালয়সমূহত প্ৰচলিত হৈছে তুমি কাৰোবাক ফলো কৰিছা নেকি সৰু মই ফলোটো কৰা নাই সেনেকৈ কিন্তু মই টিভিত বহুতবাৰ বাবা ৰামদেৱক চাইছোঁ তাতে বহুতকেইটা যোগা সিহঁতে কৰি দেখাইছে তাৰ পৰা মই চাই চাই কিনে টিভিৰ পৰা কেতিয়াবা ইণ্টাৰেষ্ট হ'লে মই কৰিছোঁ ঘৰত ঘূৰি কৰাৰ পিছতো তাৰপিছত মই এনেকৈ মোৰ ইণ্টাৰেষ্টটো বাঢ়ি গ'ল তাৰে পৰা মই অলপ শিকি শিকি কিনে মই ছ'চিয়েল মিডিয়াতো চাইছোঁ ফেচবুক তাৰপিছত ইউটিউবত চাইছোঁ ডিফাৰেণ্ট টাইপ অফ ভিডিঅ' চালোঁ তাৰে পৰা মই শিকি শিকি কিনে তাৰপিছত মই এটা ইনষ্টিটিউট জইন কৰিলোঁ হয় তোমাৰ গুৰু কোন আছিলে
মোৰ এতিয়া ইনষ্টিটিউটৰ গুৰুটোৰ নাম হ'ল পল্লৱী শইকীয়া মেম, নৰ্থ ইষ্ট য়োগা মেডিটেশ্যন চেণ্টাৰ। তেখেতে মোক শিকাইছে, শিকাই লৈ কিনে ইমান আগবঢ়াইছে মানে য়োগাৰ ক্ষেত্ৰত। তোমাৰ এই যি যাত্ৰা, তুমি সৰুৰ পৰা, তুমি ক্লাছ ছেভেন মানৰ পৰা বুলি কৈছিলা না, ক্লাছ ছেভেন মানৰ পৰা তুমি এতিয়ালৈকে বি কম ফাৰ্ষ্ট ইয়েৰ, তুমি ইমান এটা ধুনীয়া যাত্ৰা তুমি অতিবাহিত কৰিছা। তোমাৰ মা দেউতাই এইখিনি ক্ষেত্ৰত, তুমি দেউতাৰ কথা কৈছা, কিন্তু পৰিয়ালৰ বাকী সদস্যসকলে তোমাক কেনেকৈ ছাপৰ্ট কৰিছে? পৰিয়ালৰ বাকী সদস্য, মোৰ মা, মোৰ ভাইটি, চব পিনেদি মোক ছাপৰ্ট কৰি আছে। সিহঁতে কৈ থাকে যে তুমি আৰু ভালকৈ কৰিব লাগিব, তাতে তুমি আৰু এতিয়া নেশ্যনেল নহয় ইণ্টাৰনেশ্যনেলো ওলাই গৈছে। যিহেতু আমি জানো য়োগাটো এতিয়া সব পিনেদি স্পৰ্টছ হিচাপে লৈ লৈছে। আমাৰ নৰেন্দ্ৰ মোদী PM-এ কৈ দিছে যে এইটো য়োগটো এটা ৰাষ্ট্ৰীয় বা ইণ্টাৰনেশ্যনেল খেল বুলি ঘোষণা কৰি দিছে। তো তাৰে বাবে মই ভাবোঁ যে মোৰ খালী নেশ্যনেল পালে নহ'ব, মোৰ আগবাঢ়ি কিনে আৰু ইণ্টাৰনেশ্যনেলৰ কাৰণে যোৱাৰ মই চেষ্টা কৰি থাকিম। নিশ্চয়কৈ খুব সুন্দৰ পদক্ষেপ। এইবাৰ যদি তুমি যিহেতু ইমান ধুনীয়াকৈ তুমি ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত মেডেল লাভ কৰিছা, গতিকে যদি তোমাৰ দ্বাৰা অকণমান যদি আমি যোগ ৰাইজক দেখাব পাৰোঁ, তেতিয়া ৰাইজেও ভাল পাব। নিশ্চয়। তুমি কেনেকুৱা কেনেকুৱা যোগ কৰা? মই ইয়াতে মই বৰ্তমান কিছু মানে য়োগাই কৰাই দেখিব পাৰিম, চব কিটো মই দেখাব নোৱাৰোঁ, কিন্তু মই যোনবিলাক দেখাম মই সেইবিলাকৰ নাম কৈ আছোঁ। মই ফাৰ্ষ্টত কৰিম হনুমান আসন, তাৰপিছত ভূনমনা আসন, তাৰপিছত মই কৰিম তিথিবা আসন, তাৰপিছত মই কৰিম পদ্মবকা আসন, তাৰপিছত মই কৰিম চক্ৰা আসন, তাৰপিছত মই কৰিম টুইষ্টিং ধনুৰা আসন, তাৰপিছত মই কৰিম পদহস্তা আসন, তাৰপিছত মই কৰিম অৰ্ধচক্ৰা আসন। সেইবিলাকে মোৰ আসন মই আজি কৰি কিনে দেখাই দিম আপোনালোকক। ঠিক আছে, নিশ্চয়কৈ তেন্তে আহক দৰ্শকসকল, আমি প্ৰণয়ৰ পৰা আমি কেইটামান যোগ তেওঁ ইতিমধ্যে কৈছে, তেওঁ কেনেকুৱানো যোগ কৰে অকণমান আমি চাই লওঁ আৰু দেখুৱাবলৈ মই চেষ্টা কৰোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব।
ভালকৈ দেখিলে প্ৰণয়ে আমাক কেইটামান আসন কৰি দেখালে গতিকে এবাৰ আমি প্ৰণয়ৰ পৰা জানিবলৈ চেষ্টা কৰিম এই আসনখিনিৰ বিষয়ে গতিকে প্ৰণয় তুমি যিখিনি আসন আমাক কৰি দেখুৱালা সেই আসনখিনিৰ কেনেকুৱা গুণানু আছে আচলতে আছে আমাৰ শৰীৰত আমি কেনেকৈ সেইখিনিৰ পৰা আমি লাভান্বিত হ'ব পাৰোঁ যিহেতু মই আজি যোনবিলাক কৰি দেখাইছোঁ এইবিলাক এডভান্স য়োগা হয় মই স্পৰ্টছত খেলোঁ কিন্তু আমাৰ নৰ্মেলি যোনবিলাক মানে বেছিক শিকিব লাগে সেইবিলাক আসন আছে ট্ৰেডিশ্যনেল য়োগাবিলাক আছে সেইবিলাক কৰিলে মানে আজিৰ যিবিলাক নৰ্মেল মানে ডিজিজ আছে বা বেমাৰ আছে তাৰ পৰা আমি ভাল পাব পাৰোঁ যেনেকৈ আজিকালি বহুত ৰকমৰ ৰোগ ওলাইছে যেনেকৈ ডায়েবেটিছ হৈ গ'ল চুগাৰ হৈ গ'ল তাৰপিছত থাইৰয়ড হৈ গ'ল ফিমেলছৰ পি চি অ' ডি প্ৰব্লেম সেইবিলাক সব ঠিক হ'ব পাৰে এইবিলাক যদি আমি অলপ অলপকৈ বেছিককৈ অলপ শিকোঁ এইবিলাক ফাৰ্ষ্টতে আমি সৰুৰ পৰা বেছিকৰ পৰা কমপ্লেক্সলৈ যাওঁ কমপ্লেক্সৰ পৰা বেছিকত নাহোঁ তো আমাৰ ফাৰ্ষ্টত সৰুৰ পৰা শিকি কিনে তাৰপিছত ডাঙৰলৈ যাব লাগিব মই আজি যিহেতু সময় কম মই ইয়াতে দেখাব নোৱাৰিলোঁ কিন্তু এইবিলাক মোৰ এডভান্স য়োগা হয় মই এইবিলাক কৰি কিনে মই কম্পিটিশ্যনত ভাগ লওঁ এইবিলাক এখন দেখাই কিনে তাতে মই এনেকৈ প্ৰস্তুতি কৰোঁ হয় এইখিনিতে এটা কথা থাকি গৈছে যদি মই তোমাক প্ৰথমতেই সুধিব লাগিছিলে যোগৰ ইতিহাস বুলি ক'লে তুমি কি ক'বা হয় যোগটোতো আমাৰ পতঞ্জলীয়ে ওলাইছিল যোগ মানে যোগটো ব্ৰহ্ম উপনিষদত এনেকুৱা কৈছে যে স্থিৰম সুখম আসনম মানে হ'ল আমি যোগটো কৰি কিনে ফিল ৰিলেক্স হেপী চব পাব লাগিব বডিটো যাতে পূৰা কুল হৈ যায় মানে আমাৰ মাইণ্ডটো একদম ফ্ৰেছ থাকে সেনেকুৱা হৈ যাব লাগে সেইটো কৰিলে আমাৰ এটাও বেমাৰ বা এটাও কিবা ওচৰত বা কিবা কিবি হ'ব নোৱাৰে তুমি ইমান ৰাজ্যিক বা ৰাষ্ট্ৰীয় পৰ্যায়ত তুমি খেলিছা এই খেলসমূহৰ যেতিয়া তুমি প্ৰিপেৰেশ্যন কৰা যেতিয়া তুমি বেলেগত গৈ তুমি খেলাগৈ তুমি মেণ্টেলি ফিজিকেলি তুমি কেনেকৈ মানে প্ৰিপেৰেশ্যন হ'ব লাগে খোৱা লোৱাৰ কিবা তোমাৰ বিশেষ কিবা থাকে নেকি খোৱা লোৱা আমাৰ এনেকুৱা ৰেষ্ট্ৰিকশ্যন নাই বিশেষকৈ আমি আমাৰটো নিজে মেইনটেইন কৰিব লাগে মেমে আমাক কৈ দিয়ে মই যোনটো ইনষ্টিটিউটত কৰোঁ পল্লৱী মেমে ভালকৈ কৈ দিয়ে যে কেনেকৈ কৰিব লাগিব কেনেকৈ কি কৰিব লাগিব তোমালোকে সেনেকৈ প্ৰেক্টিচ কৰিবা সেনেকুৱা টাইমত তোমাৰ মই ৰুটিন দি দিম এনেকুৱা টাইমত তোমালোকে চেণ্টাৰত আহিব লাগিব প্ৰেক্টিচ কৰিব লাগিব প্ৰেক্টিচ কৰি কিনে তোমালোকক মেডিটেশ্যন অলপ দৰকাৰ আছে যিহেতু আমি বহুত কিবা কিবি লৈ কিনে আছোঁ ষ্টাডিজ থাকে টিউশ্যন থাকে বহুত কিবা থাকে আৰু বেলেগো আছে মই আৰ্ট কৰোঁ আৰ্টোতো মই বিশেষকৈ বহুত কিবা কিবি পাইছোঁ তো সেইবিলাক লৈ কিনে মই থাকোঁ তো য়োগাটো টাইম দিব লাগিব তো সেইটোৰ কাৰণে আমাৰ ৰুটিন এটা থাকে যে আমাৰ এইখিনিৰ পৰা এইখিনি টাইমলৈকে আমি য়োগা কৰিব লাগিব মেণ্টেলি আৰু ফিজিকেলি ফিট থাকিব লাগিব খুব সুন্দৰ আৰু তোমাৰ ভৱিষ্যত তোমাৰ পৰিকল্পনা কেনেকুৱা এই যোগক লৈ তুমি যিহেতু এতিয়া বিকম ফাৰ্ষ্ট ইয়েৰ মই বহুত সৰু বুলিয়েই ক'ম কিন্তু তোমাৰ ভৱিষ্যত পৰিকল্পনা কেনেকুৱা যিসকল উঠি অহা প্ৰজন্মৰ যিসকলে ধৰা এতিয়া আজিকালিতো খুব কম বয়সতে যোগ কৰে নহয় জানো তেওঁলোকক লৈ তোমাৰ পৰিকল্পনা কেনেকুৱা আছে মই ক'ব বিচাৰোঁ যে আজিৰ যুগত যোগটো কৰিবই লাগে যোগটো মেণ্ডেটৰী হয় কিয়নো আমি চাইছোঁৱে এই দুই বছৰত ক'ভিডে কিমান আমাৰ লছ কৰিছে তো তাতে যদি আমি বহুত মানুহে যোগটোক নিজৰ হিচাপে লৈ লৈছে মানুহে ঘৰত বহি কিনে লকডাউনত য়োগা কৰিছে য়োগা কৰিছে তেহেঁতক নিজে মেণ্টেলি প্ৰিপেয়াৰ কৰিছে মেণ্টেলি ফিট কৰিছে বহুত মানুহ আছে যাৰ জব লছ ডিপ্ৰেশ্যন গ'ল তাৰপিছত জব লছ হৈ গ'ল সিহঁতে কি কৰিব ঘৰত বহি কিনে মেডিটেশ্যন কৰিছে মেডিটেশ্যনত কপাল ভাতি আছে ব্ৰাহ্মী প্ৰাণায়াম আছে এইবিলাক কৰিলে আমাৰ মাইণ্ডটো পূৰা ফ্ৰেছ ক্লিয়াৰ থাকে আমি চব পিনেদি আমি আগবাঢ়ি যাব পাৰোঁ সেইটোৱে ক'ব বিচাৰোঁ খুবেই ভাল লাগিছে তোমাৰ লগত কথা পাতি আৰু মই বেছি দীঘলীয়া নকৰোঁ তোমাৰ যি তুমি যি খিতাপ দখল কৰিলা তাৰ বাবে মই তোমাক শুভেচ্ছা জনাইছোঁ আমাৰ বিক্ৰম পৰিয়ালৰ তৰফৰ পৰা আৰু আশা কৰোঁ তুমি আগন্তুক সময়তো তুমি ৰাষ্ট্ৰীয় পৰ্যায়তো নহয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো তুমি খিতাপ দখল কৰা আৰু আমাৰ অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষলৈ গৌৰৱ কঢ়িয়াই আনা আৰু শেষত মই সুধিম আজিৰ এই অনুষ্ঠানটোত তোমাৰ উপস্থিত হৈ কেনেকুৱা লাগিলে মোৰ খুবেই ভাল লাগিছে আজি মই এনেকুৱা ভাবি আছোঁ যে মই অসমৰ কাৰণে গৰ্ব হৈ কিনে আহিছোঁ ইয়াতে আৰু মই মোৰ ইনষ্টিটিউটৰ মেমৰ প্ৰাউড মোমেণ্ট ফিল কৰাই আছোঁ যে মই মেমৰ পৰা শিকি কিনে ইমান মই আগবাঢ়ি যাব পাৰিছোঁ সেইকাৰণে মই মেমটোৰ নাম আকৌ এবাৰ মই ক'ব বিচাৰিছোঁ মোৰ মেমৰ নাম হ'ল পল্লৱী শইকীয়া নৰ্থ ইষ্ট য়োগা মেডিটেশ্যন এণ্ড চেণ্টাৰৰ মেম হয় আৰু হাতীগড় চাৰিআলিতে চেণ্টাৰ আছে বিশেষকৈ আপোনালোকে যদি জইন কৰিব যায় বা আপোনালোকে মেণ্টেলি বা ফিজিকেলি ফিট থাকিব বিচাৰিছে তাতে গৈ কিনে আপোনালোকে জইন কৰিব পাৰে খুবেই ভাল
নিশ্চয়কৈ আৰু এয়া পাহতে তেখেতলৈও আমি ধন্যবাদ জ্ঞাপন কৰিম, কাৰণ এনেকুৱা ইমান কম বয়সতে এজন ল'ৰাক, ইমান প্ৰতিভাৱান ল'ৰা এজনক ইমান ধুনীয়াকৈ এখন ক্ষেত্ৰ প্ৰদান কৰিছে, নহয় জানো? খুব ভাল লাগিলে, ধন্যবাদ জনাইছোঁ তোমাক, পুনৰ আমি কেতিয়াবা লগ হ'ম আৰু মই আজিলৈ এই অনুষ্ঠান ইমানতে সামৰণি মাৰিম। দৰ্শকসকল, এয়া আছিলে প্ৰণয় ৰয়, ৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী উদীয়মান তথা খিতাপ দখল কৰা এগৰাকী খেলুৱৈ। ইতিমধ্যে তেওঁ সোণৰ পদক দখল কৰি আহিছে। আজি তেখেতৰ পৰা আমি আসনৰ ওপৰত, যোগৰ ওপৰত আমি কিছু কথা জানিলোঁ আৰু তেওঁ আমাক দেখুৱালে আৰু যোগৰ কেনেকুৱা লাভালাভ আছে আমাৰ দৈনন্দিন জীৱনত সেই বিষয়ে তেওঁ ক'লে। গতিকে আমি পুনৰ আহিম আন এক অনুষ্ঠানলৈ, তেতিয়ালৈকে চাই থাকিব ব্যতিক্ৰম বিশেষ। আৰু মই দীপশিখাই ধন্যবাদ জনাইছোঁ।